প্রিয় দর্শক, আমি মাজুলীলৈ আহি পালোহি আৰু মহাবাহুর বুকুয়েদি আহি আমি মাজুলীত উপস্থিত হলোহি আৰু পুনে পুনে আহিছো সামগ্রী সত্রলৈ, যত মুখা শিল্পই মূৰ তুলি থাকে, সমগ্র অসম তথা বিশ্ববাসীক মাতি থাকে। বলক আগবাহি যাও সামগ্রী সত্রৰ ভিতর চৰালৈ, যত আমাৰ বাবে অপেক্ষা কৰি আছে তিনিজন অতি শ্রদ্ধার নিপুণ শৈলীৰ ব্যক্তি, তিনিগৰাকী শিল্পী। আৰু সেই মুখা শিল্পৰ একান্ত সাধক ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট উপাধিধাৰী শ্ৰদ্ধাৰ হেমচন্দ্ৰ গোস্বামীদেৱৰ বাসগৃহত মই উপস্থিত আছোঁ। কৰ্মক্ষেত্ৰ, ধৰ্মক্ষেত্ৰ সকলো তেওঁৰ এই পৰিচয়ৰ মূল প্ৰাণকেন্দ্ৰত মই উপস্থিত আছোঁ। মোৰ চৌপদিশে মুখাৰ প্ৰয়োভৰ আৰু লগতে আছে সাক্ষাৎ হেমচন্দ্ৰ গোস্বামীদেৱ। মই স্বাগতম জনাইছোঁ আৰু এইবেলিও আপোনাৰ কাষ পালোহি মই আহি। খুব ভাল লাগিছে, যিহেতু এই শৰতৰ এই ৰাতি পূৰ্ণিমা ৰাতিৰ ৰাসলীলা মহোৎসৱ বছৰি হয় আৰু এইবছৰো হৈছে আৰু সত্ৰত 150 বছৰ ধৰি ৰাস উদযাপন হৈ আছে আৰু বহুত বিদেশ বিদেশী পৰ্যটকসকল ইয়াত ভিৰ পৰিছে। আজি 3 দিনৰ আগৰ পৰাই আমি এই মুখাশিল্পক তেওঁলোকে চাবলৈ আহে, কাম কেনেকৈ কৰে চাবলৈ আহে আৰু ইয়াত ভিৰ পৰিছে। আৰু সেয়েহে মই এই সুযোগতে চেনেলৰ যোগেদি সকলো বিশ্ববাসীৰ পৰা অহা লোকসকল, ভাৰতীয় লোকসকল, আমাৰ অসমৰ লোকসকল সকলোকে মই আন্তৰিক শ্ৰদ্ধা মই জনাইছোঁ। অবাক কলাক সবাক কৰে আপুনি, গতিকে এই আকৰ্ষণীয় কেন্দ্ৰবিন্দু হৈ পৰে আপোনাৰ এই মজিয়াখন। মুখাটো আছিল কেৱল এটা ভিজুৱেল আৰ্ট, কিন্তু এতিয়া আমি তাক সবাক, অৰ্থাৎ চকু মুখ লৰাই মঞ্চত সুন্দৰকৈ সেই চৰিত্ৰৰ ভাৱ প্ৰদৰ্শনৰ এক ব্যৱস্থা লোৱা হৈছে আৰু সেইটোৰ নিশ্চয় আজি ইয়াত পৰিৱেশন হ'ব। শ্ৰীকৃষ্ণৰ প্ৰথম নিধন পুতনা আজি হ'ব পুতনা, আৰু সেই সুন্দৰকৈ তেওঁ চকু মুখ লৰাই ৰাইজক আনন্দ দিব বুলি মই ভাবিছোঁ। আৰু ঠিক সেইধৰণে এটা ডাঙৰ সাপ অজগৰ, যিটো আজি 6 বছৰ হৈছে ইয়াতেই প্ৰথম আমি তাক অকণমান ভাবি সৃষ্টি কৰিছিলোঁ, যে এটা সাপ বুলিলে তাৰ যিখিনি চৰিত্ৰ আৰু যাৰ নাম অঘাসুৰ আৰু গোপবালক সকলোকে গিলিব পৰাকৈ মঞ্চতে সেইটো অমঞ্চতে সেইটোও সাব্যস্ত কৰা হ'ব আজি। আৰু ঠিক সেইধৰণে বগলী বকাসুৰ, যাৰ নাম বকাসুৰ, এটা ডাঙৰ চৰাই, সেই চৰাই যিটো চৰিত্ৰ, সেই চৰিত্ৰখিনি ৰূপায়ণৰ ক্ষেত্ৰত কিছু কিছু আমি কৌশল অৱলম্বন কৰিছোঁ আৰু সেইখিনি আজি ৰাইজে, আজি দৰ্শকে আজি ইয়াত দেখা পাব বুলি আমি ভাবিছোঁ। অন্তৰে দৃষ্টিয়ে
মনে এই দুটা এটা হৈ তেওঁ যিটো অভিনয় কৰে সেইটো খগেন গোস্বামীয়ে কৰে। খগেন গোস্বামী আছে এতিয়া আছে আমাৰ অসমৰ ৰাইজৰ বাবে যোৱা বেলিও দেখুৱাই দিছে খুব সুন্দৰ এটা অভিনয় যি বৰ্তমান একদম গোটেই অসমৰ প্ৰেক্ষাপটত চিনাকি মুখ হৈ গৈছে। খগেন গোস্বামী ডাঙৰীয়া, আমি আপোনাক স্বাগতম জনাইছোঁ মোৰ এই অনুষ্ঠানলৈ। আৰু আপোনাৰ পৰা পোনে পোনে মই সেই বিশেষ আকৰ্ষণটো আমাৰ অসমৰ ৰাইজক দেখুৱাই ল'ব বিচাৰিছোঁ, আপুনি কি দেখুৱাব বিচাৰিব? আমি অলপ আগতে ক'লে আমাৰ গুৰু ডক্টৰ হেমচন্দ্ৰ গোস্বামী যে মোৰ গৌৰৱ, আৰু মই গৌৰৱ কৰোঁ মোৰ খুৰা, আৰু খুৰাই কৈছে গোটেই কথাখিনি কৌশলপূৰ্ণভাৱে মুখাৰ সৃষ্টি কৰিছে তেখেতে। আটাইতকৈ ডাঙৰ কথাটো হ'ল মুখাখন তেখেতে সৃষ্টি কৰিছে এটা ভাৱত, আৰু সেই ভাৱটো ফলপ্ৰসূ কৰিব ভিতৰৰ শিল্পী মই বুলি কোৱা নাই, সেইটো এটা ডাঙৰ কথা। সেইটো সেই ভাৱ প্ৰদান কৰাটো বৰ ডাঙৰ কথা মুখাৰ ক্ষেত্ৰতে, যি জ্বৰ তাক চৈতন্য কৰিবলৈ যাব লাগে, আৰু সেইখিনি কথা আছে। আৰু পুতনা চৰিত্ৰটো বিশেষ কৈছে, কিন্তু পুতনা চৰিত্ৰটো মই এই মুহূৰ্তত নোৱাৰিম, অলপ পিছত পুতনা ওচৰলৈ যাম, আমি পুতনাক আমি লগ কৰিম, লগ পাম। তাৰ আগতে মই অকণমান যেতিয়া বিষয়টো আহিছে, মই বেলেগ এটি চৰিত্ৰ, এই ৰামায়ণৰ এটি চৰিত্ৰ পুতনাৰ লগৰে সূৰ্পণখাৰ এটি চৰিত্ৰ মই দেখুৱাই দিছোঁ। আমি একদম অতি আনন্দিত হৈছোঁ, আৰু বিশেষভাৱে অসমৰ অভিনয় জগত গোটেই বিশ্ববাসীয়ে এতিয়া মুখাৰ জৰিয়তে উপভোগ কৰিবলৈ আহে এইখন মজিয়ালৈ। তাৰ অন্যতম আমি এক নিদৰ্শন আজি ইয়াত ফুটি উঠিলে। এয়া আমাৰ বাবে অতি গৌৰৱৰ কথা যে খগেন গোস্বামী ডাঙৰীয়া যিটো অভিনয় কৰি দেখুৱালে সেইটো অতি অতি আপ্লুত কৰিছে আমাক। আৰু এইবাৰ অন্যতম আকৰ্ষণ আমাৰ মাজত আছে স্বয়ং কৃষ্ণ গোস্বামী ডাঙৰীয়া। মই শ্ৰদ্ধাৰে স্বাগতম জনাইছোঁ মোৰ অনুষ্ঠানলৈ আপোনাক, এক্সকিউজ মিলৈ। আৰু মই সকলোকে মাতি থাকোঁ এক্সকিউজ মি বুলি বিভিন্ন ঠাইত। আজি মই এখন মজিয়াত উপস্থিত হ'বলৈ পাই গৌৰৱান্বিত যে আপোনাক লগ পালোঁ, আপোনাৰ গুণ গৰিমাৰ কথা আমি পাতিছোঁ, আৰু ৰাইজকো জনাব বিচাৰিছোঁ যে আপোনাৰ জৰিয়তে অসমৰ ৰাইজে কিদৰে ৰাসৰ অন্যতম, সেই নৱৰসৰ অন্যতম এক সোৱাদ কেলিগোপাল নাটকৰ জৰিয়তে আপোনাৰ পৰা গ্ৰহণ কৰে চামগুৰি সত্ৰত, সেই বিষয়ে আমি জানিব বিচাৰিম। আৰু লগতে আপোনাৰ পৰা এফাগি বৰগীত শুনিব বিচাৰিম। আচ্ছা, ধন্যবাদ। আমাৰ মাজুলী চামগুৰি সত্ৰ এখন অতি ঐতিহ্যপূৰ্ণ সত্ৰ। ইয়াত মুখাৰ লগতে আমাৰ সত্ৰীয়া যিখিনি গীত নৃত্য আদি সকলোখিনি ইয়াত সংৰক্ষিত হৈ আছে আৰু পৰিবেশিত হৈ আছে। আমাৰ সত্ৰ প্ৰতিষ্ঠাকালৰ পৰাই গুৰুজনৰ এই ৰাস মহোৎসৱত গুৰুজনৰ নিজ হস্ত এই নাটক কেলিগোপাল, কেলিগোপাল নাটভাগী আমাৰ উপস্থাপন কৰা হয়। আৰু এই নাটভাগী সদায় এটা কথা হৈছে, মধ্যম ৰাতি শ্ৰীকৃষ্ণ আৰু বৃন্দাবনত তেওঁ বাঁহী সুৰত গোপীসকল আত্মহাৰা হৈ কৃষ্ণৰ ওচৰত গৈছিলে। সেইটো সংগতি ৰাখিবৰ কাৰণে আমি আগৰ মুহূৰ্তত আমাৰ মুখাৰে সৈতে মহাপুৰুষ মাধৱদেৱৰ ঝুমুৰা অংশ, গোটেই শিশু কৃষ্ণৰ শিশুলীলাত যিখিনি তাৰ তেওঁলোক এই কৃষ্ণক বধিবৰ কাৰণে যিসকলে কংসই হেৰি কৰিছিলে, পাঞ্চ সেইখিনি কৰিছিলে, পাঞ্চনী পঠাইছিলে, সেইসকলক ৰাখিবৰ কাৰণে মুখাৰ যোগেদি সেইখিনি পৰিৱেশন কৰা হ'ল। প্ৰয়াত ৰুদ্ৰকান্ত দেৱ গোস্বামী আৰু আমাৰ পিতৃগুৰু তেখেতেই, তেখেতৰ পৰা আমি গ্ৰহণ কৰিছোঁ, আমি মুখা কলাও গ্ৰহণ কৰিছোঁ আৰু সেই সংগীত কলাও গ্ৰহণ কৰিছোঁ অকণমান আমি। গতিকে তাৰেই আমি আজি হ'ব উপস্থাপন হ'ব। ৰাম ৰাম অখণ্ড মণ্ডল হি হ হাঙ্কে ধল বৃন্দা বনা
কে ধল বৃন্দ বন বিক হিত। সুন্দর। আর রাতে 12 বজার লগে মহারাস যেটা আরম্ভ হয় তেতিয়া হয়তো এইখানে আমার গোটেই 31টি গীত আরম্ভ হব, আরম্ভ হয় 31টি গীত একদম রাতেপুয়ালে হতে চলিব। যে আজি মানে একদম সরু রুম এটাত আছো যদি সাধারণ ভাষা কবলে যাও চারিখন বেরর মাজত, কিন্তু এইখানে ঠাই কিন্তু বিশ্ব ঐতিহ্য ক্ষেত্র, কেননো ইয়ালে পৃথিবীর বিভিন্ন প্রান্তরপা আহিছে, ইয়াত কোনো নাম কই শেষ করব নয়, হয়তো জাপান, স্পেন, ফ্রান্স, আমেরিকা বিভিন্ন ঠাইরপা ইয়াত কিন্তু প্রবেশ হয় আর খুব আগ্রহ আর শ্রদ্ধার মুখার বিষয়ে জানিলে আহে রাইজ। আর আটাইতক ডর কথা গুরু বলে কোৱাৰ পিছত পিতৃ বলে কৈছে, আর পিতৃয়ে যেটা গুরু হয় আর সেই পরিয়ালের যে এক পরম্পরাগতভাবে এটি পরিয়ালতে এই তিনি প্রতিভা, এই তিনি প্রতিভা কামত অহা প্রতিভা আর বিশ্ব দরবার প্রতিষ্ঠা করবলগাখিনির প্রতিভা, তেওঁলোকৰ এই যে গুণ গরিমা প্রতিজন অসমীয়ায় প্রতিজন ভারতীয় শলাগিছে, এক উপাধি প্রদান করেছে সন্মান সন্মানভাবে, গতি এয়া অতি গৌরবর কথা। আর মানে আজ এক্সকিউজ মি পহিলা ক্ষণতে এই মজিয়াত উপস্থিত হয়ে অতি গৌরবান্বিত, আর আপনার এই কলার জড়িয়ে যা রাইজলে এক অরিহনা, এই অরিহনাক আমি পুনর্বার শলাগ লৈছো, আর এই প্রচেষ্টা চিরযুগমীয়া হোক আর সুনশেরিয়া হোক তার কামনা করে বিদায় লৈছো। আর সকলকে পুনের ধন্যবাদ জানাই, আপনার আকৌ লগ পোৱাৰ আশা করছো, আকৌ নতুন নতুন সৃষ্টির মাধ্যমে ভাল পাইছো, যেহেতু আজি আসাম টক চ্যানেলে যি এটা এই আধ্যাত্মিক জায়গাত আহি মাজুলি যত আজি আহি তেখেতক আপনার ইয়াত পালেহি, আর তার জড়িয়ে এই আধ্যাত্মিক পরিবেশ আপনাদের অসমবাসীলে দিব বিচরা যে সুবিধা দিছে, আর সেইখানে কারণে মানে আপনার ওর ধন্যবাদ জানাইছো। আর আমি সকলে আশা রাখিছো যে এটা মাজুলীত বিভিন্ন মানুষ ইয়াত ভর্তি হয়ে আছে, আর সকলে যাতে মঙ্গল হোক সুখ হোক সেই কামনা করছো। ধন্যবাদ, অশেষ ধন্যবাদ। আর আমি প্রিয় দর্শক এইখানে একটা বিরতি লো, মানে প্রথমতে বিরতির প্রথম ভাগ আমি মুখা শিল্পর কথা পাতি কটালো, কারণ মুখা শিল্প অন্যতম এক কলা যলায় মাজুলীক চহকী করে রাখিছে, মাজুলীর কথা বিশ্বক কই আছে, গতি এই মুখা শিল্পর জড়িয়ে ময়ও আহিল আপনার সুত্রে আকো এবার চিনাকি করে দিবলে, যেন বছরে বছরে এই মুখা শিল্পর গুণগরিমা গায় শেষ নহয়, সেহে মই আহিম পুনর্বার আপনার মাজলে, এইবার আপনার বিরতির পাছত লৈ আহিম রাসর এক অন্যতম মাদকতাপূর্ণ পরিবেশের মাজলে, যত কৃষ্ণর কেলি আর সুন্দর রাস পূর্ণিমার সেই নিভাজ কথাবুর আমি পাতিব পারিম, তার বাবে অপেক্ষা করক, চাই থাকিব আসাম টকস, এক্সকিউজ মি।